Assam hosts the largest number of weavers in this country. Yes. Then why our production of handloom textile is almost the least in this country? কিয় ষ্টাৰ্টআপত কোনো এটা ভাবা নাই যে টাটাই ভাবাৰ আগতে যে মই এটা ছেমি কণ্ডাক্টৰৰ প্লাণ্ট লগাম কিয় ভাবা নাই এইটো কিয় ভাবিছে যে মই দীঘলী পুখুৰী বাহিৰত চাহৰ দোকান এখন খুলিম এইটো কিয় ভাবা নাই যে মই 500 স্কোৱাৰ ফিটৰ এটা টি এক্সপিৰিয়েঞ্চ বনাম দিল্লীত বনাম বম্বেত বনাম বাংগালোৰত বনাম হায়দৰাবাদত বনাম য'ত মানুহে ফিলটো পূৰা পাব যে অ'কে দিছ ইজ হোৱাট আছাম ইজ অল এবাউট আমাৰ ভিজনবিলাক ডাঙৰ নহয় নেকি এণ্টাৰপ্ৰেনিউৰিয়েল মাইণ্ডছেটটো আমাৰ মাজত সৰুৰ পৰাই গ্ৰুম কৰা নাযায় যে অমুকৰ পুতেকে অমুক চাকৰি কৰিছে তই কিন্তু তাতকৈ ভাল কৰিব লাগিব গতিকে তোৰ ৰিজাল্ট ভাল হ'ব লাগিব চ' আমি তেনেকুৱা মাইণ্ডছেটৰ মানুহ আছোঁ আমাৰ মানুহৰ এতিয়াও এই টেণ্ডেঞ্চিটো আছে বিজনেছ কৰি পইচাটো ইনকাম কৰিবলৈ সহজ কিন্তু সহজ নহয় আমি অকণমান চাগে কষ্ট কৰাটো উইক নেকি বিজনেছ কৰিম সেই বস্তুটো পইচা চাই পেলাই কৰিবলৈ যায় নেকি সেইকাৰণে এটা লেভেলৰ পিছত তেওঁলোকৰ কষ্ট কৰিবলৈ মন নাযায় বিজনেছত পইচা বেছিটোতো মিথ কি এণ্টাৰপ্ৰেনাৰশ্বিপ কৰিলে কি লোকচান নহ'ব নেকি হ'ব বহুত ছাপ্লায়াৰে ষ্টাফৰ লগত মিলি পেলাই লোকচান দি যাব কিন্তু সেইটো কাৰণে কি এণ্টাৰপ্ৰেনাৰশ্বিপ এৰি দিব নেকি এণ্টাৰপ্ৰেনাৰশ্বিপ মাইণ্ডছেট মানে দেৰ ইজ ন' লুকিং বেক ইয়'ৰ এণ্টাৰপ্ৰাইজ ইজ ইয়'ৰ বেবী যিখিনি পুৰণা মানুহ আছে তেওঁলোকে ছাপৰ্ট কৰিব লাগিব আগবাঢ়ি আহিব লাগিব কোলাবৰেটিভ মডেলত কাম কৰিব লাগিব অসমত কোলাবৰেটিভ কাম বোলা প্ৰচিডিঅ'ৰটো মানুহে এতিয়ালৈকে শিকা নাই আমি এতিয়াও এক্সপ'জাৰখিনিক ভালকৈ ইউজ কৰা নাই বহুত বস্তু আমি মূৰটো ঘূৰালেই পাওঁ খালি আমি সেই পাৰ্টিকুলাৰ বস্তুটো চিনাকি হৈ সেই পাৰ্টিকুলাৰ বস্তুটো ৰাইট প্লেটফৰ্মত প্লেচ কৰাটো আমাৰ চবতকৈ ডাঙৰ ছাবজেক্ট আমাৰ নতুন ল'ৰা ছোৱালীৰ মাইণ্ডছেট থট প্ৰচেছ আইডিয়াজ আমেজিং ফেবিউলাছ তোমালোকৰ লগত প্ৰথম এপিছড হিচাপেও যদি আহিলোঁ আহি পেলাই মই বেছ ভাল পাইছোঁ যে এটলিষ্ট ছাম ইনিচিয়েটিভছ টু টক এবাউট ছামথিং প্ৰডাক্টিভ ইজ ভেৰি ইম্পৰ্টেণ্ট এনেকুৱা ছাবজেক্টক এড্ৰেছ কৰিবলৈ পডকাষ্ট কোনো আৰম্ভ কৰা নাই ছিংগাৰ মাতাৰ পৰা আৰম্ভ কৰি আৰ্টিষ্ট মাতাৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ লগত কথা পাতি মানুহখিনি এংগেজ কৰা কামটোতো চবেই কৰে এইটো চবতকৈ সহজ কাম অসমত চবেই সহজটোৱে কৰে মই কৈছোঁতো বাট দিছ ইজ ডিফিকাল্ট Welcome to Productive Adda. This is our first episode of our new podcast series. Our actually goal to hoise আমাৰ এতিয়া নিউ জেনেৰেশ্যনক তেওঁলোকে কেনেকৈ প্ৰেক্টিকেলি নিজৰ স্কিল বিল্ড কৰি পেলাই তেওঁলোকে লাইফত ছাকচেছফুল হ'ব পাৰে ৰেডাৰ দেন আমাৰ যিটো জব ছিকিং মেণ্টেলিটি সেইটোৰ পৰা যিহেতু এতিয়া ছিটুৱেশ্যনছবিলাক চেঞ্জ হৈছে আমাৰ ডিজিটেল এজ ফিউচাৰ অপৰচুনিটিজবিলাক চেঞ্জ হৈ আছে গোটেই অভাৰঅল আমাৰ এণ্টাৰপ্ৰেনিউৰিয়েল ইক'ছিষ্টেম সেই গোটেই বস্তুবোৰ চেঞ্জ হৈ আছে গতিকে এইখিনি সময়ত ষ্টুডেণ্টছবিলাকে সেই ট্ৰেডিশ্যনেল যিটো জব অৰিয়েণ্টেড মাইণ্ডছেট সেইটোৰ পৰা আঁতৰি পেলাই কেনেকৈ নিজৰ স্কিল অৰিয়েণ্টেড হৈ পেলাই তেওঁলোকে লাইফত ছাকচেছফুল হ'ব পাৰে সেইটো আমি প্ৰম'ট কৰোঁ আৰু আমি বহুত বেছি লাকি আজি আপোনাক আমাৰ ফাৰ্ষ্ট এপিছ'ডত গেষ্ট হিচাপে পায় আচলতে আপুনি আমাৰ অসমৰ বিশেষকৈ যিটো য়াং জেনেৰেশ্যন আছে যিসকলে এণ্টাৰপ্ৰেনিউৰশ্বিপত ইণ্টাৰেষ্টেড তেওঁলোকৰ কাৰণে আপুনি ইনস্পিৰেশ্যন হয় কাৰণ আমাৰ ইয়াতে সেনেকুৱা ধৰণৰ মাইণ্ডছেটটো আমি ইজিলি দেখা নাপাওঁ আমি কাৰো লগত তেনেকুৱা কথাবোৰ ডিছকাছ কৰিব নোৱাৰোঁ আমাৰ স্কুল কলেজেই হওক বা আমাৰ ঘৰতো তেনেকুৱা এণ্টাৰপ্ৰেনিউৰিয়েল মাইণ্ডছেট বা সেনেকুৱা এনভাইৰনমেণ্ট এটা আমি নাপাওঁ তাৰপিছত এটা ছেল্ফ ডাউট আহে যে আমি যদি কিবা বিজনেছ ষ্টাৰ্ট কৰোঁ আমি পাৰিম নে নোৱাৰিম যেতিয়া আপোনালোকৰ নিচিনা আমি দেখা পাওঁ যে আমাতকৈ ডাঙৰ যিসকল আমাৰ অসমৰে মানুহে সেইটো ফিল্ডত ছাকচেছফুল হৈছে এটা কনফিডেঞ্চ দিয়ে এটা ছেল্ফ বিলিভ এটা আহে গতিকে আপোনাক আজি আমাৰ মাজত পাই পেলাই আমি যথেষ্ট সুখী হৈছোঁ আৰু আপোনাক ৱেলকাম কৰিছোঁ আমাৰ শ্ব'টোলৈ থেংক ইউ ভেৰি মাছ ময়ো তোমালোকৰ লগত প্ৰথম এপিছড হিচাপেও যদি আহিলোঁ আহি পেলাই মই বেছ ভাল পাইছোঁ যে এটলিষ্ট ছাম ইনিচিয়েটিভছ টু টক এবাউট ছামথিং প্ৰডাক্টিভ ইজ ভেৰি ইম্পৰ্টেণ্ট এতিয়ালৈকে আমি ধৰিলে বহুত ধৰণৰ পডকাষ্ট কৰোঁ বা বহুত ধৰণৰ ডিছকাশ্যনছ কৰোঁ বা বহুত ধৰণৰ মানুহক লগ পাওঁ কিন্তু জেনেৰেলি আমি এণ্টাৰপ্ৰেনিউৰশ্বিপ জাৰ্ণিৰ ওপৰত কথা নাপাতোঁ আমি জেনেৰেলি চেলিব্ৰিটি হোষ্ট কৰোঁ বাট সেই হিচাপে আই ফাইণ্ড দিছ ইনিচিয়েটিভ ইণ্টাৰেষ্টিং ইনিচিয়েটিভ হ'ব লাগে চ' দেট মোৰ কোৱালিটি পিপল কানেক্ট ইউ থেংক ইউ ছ' মাছ প্ৰথমতেতো মই আপোনাৰ এণ্টাৰপ্ৰেনিউৰিয়েল জাৰ্ণিটোৰ বিষয়ে জানিব বিচাৰিম যে ফাৰ্ষ্ট আপোনাৰ মাইণ্ডত কেতিয়া ক্লিক কৰিছিল যে আপুনি এণ্টাৰপ্ৰেনিউৰ হ'ব মোৰ এনেকুৱা লাগে যে মই এণ্টাৰপ্ৰেনিউৰ জন্মৰ পাই নেকি বুজিছা মই যেতিয়া চাকৰি কৰিছিলোঁ তেতিয়াও চাকৰি মানুহে যেতিয়া জব কৰে তেতিয়া আচলতে কি যে সেই চাকৰি ব্ৰিজখনত মানুহ যদি আগবাঢ়ি গৈ থাকিব পাৰে খোজে ওপৰলৈ যদি উঠি গৈ থাকিব খোজে তেনেহ'লে নিজৰ ভিতৰত এটা এণ্টাৰপ্ৰেনিউৰশ্বিপ মডেল থাকিব লাগিব কাৰণ কৰ্পৰেট ইণ্ডাষ্ট্ৰিটোৱে তোমাক অকল তুমি হাতে কামে কৰা কেইটাৰ ওপৰত জাজ নকৰে কৰ্পৰেট ইণ্ডাষ্ট্ৰিটোৱে তোমাৰ অভাৰঅল পটেঞ্চিয়েল কিমান সেই পটেঞ্চিয়েলটোৰ পৰা আমাৰ তেওঁলোকৰ ইণ্ডাষ্ট্ৰিটোত কি ডিফাৰেঞ্চ ক্ৰিয়েট কৰিব পৰা গৈছে সেই বস্তুটোৰ ওপৰত বেছ কৰি জাজ কৰে সেই জাজমেণ্টটোৰ ওপৰত মানুহৰ প্ৰমোশ্যন যেন মানুহৰ আগবাঢ়ি যোৱাৰ চিৰিটো খোলে গতিকে
প্ৰত্যেকটো ষ্ট্ৰেটেজিক বিজনেছ ইউনিট যিমানবিলাক থাকে এটা কৰ্পৰেটৰ ভিতৰত প্ৰত্যেকটো ডিপাৰ্টমেণ্টে এটা একচুৱেলি ষ্ট্ৰেটেজিক বিজনেছ ইউনিট সেই ইউনিটটোক মনিটৰ কৰি সেই ইউনিটটোক চলাই লৈ যাব পৰাটো এটা এণ্টাৰপ্ৰিনাৰশ্বিপ জাৰ্ণিয়ে হয় বাছ তাৰ ডিফাৰেঞ্চটো ইমানটো থাকে যে পইচাটো বেলেগৰ হয় বাকী ইটছ ইকুইভেলেণ্ট টু এন এণ্টাৰপ্ৰিনাৰশ্বিপ জাৰ্ণি ইফ ইউ একচুৱেলি ৱান্ট টু গেট ইয়ৰ চেল্ফ to a position where you can actually manage a corporate, you think of the top level seats of the corporate sitting out there and looking into the rest of the people to monitor it, take it forward, make your own team, build your productivity, throw them the results on table. সেইটোতো কৰিব লাগে এণ্টাৰপ্ৰিনাৰশ্বিপত একেটাইতো কাম হয় নহয় জানো খালি যেনিবা তাতে কোঅপাৰেটিভ কিছুমান ছাপৰ্ট ছিষ্টেম ক্ৰিয়েট কৰি থোৱা থাকে সেইটো সুবিধা হয় যিটো ইনিচিয়েল এণ্টাৰপ্ৰিনাৰশ্বিপ কৰিব গ'লে নিজেই কৰিব লাগে সিমানেই ডিফাৰেঞ্চ আদাৰৱাইজ এণ্টাৰপ্ৰিনাৰশ্বিপ মই সদায় এণ্টাৰপ্ৰিনাৰ খালি যেনিবা নিজৰ ডিচিশ্যনটো মই 2016ত ল'লোঁ মই 2016ৰ পৰা ডিচাইড কৰিলোঁ যে ন আই হেভ টু ক্ৰিয়েট ছামথিং উইচ ইজ আই ৱন্ট চে অনলি এন এণ্টাৰপ্ৰাইজ ইট ইজ নট অনলি এন এণ্টাৰপ্ৰাইজ আমাৰ এণ্টাৰপ্ৰিনাৰশ্বিপটো ইজ কল্ড দ্য ছ'চিঅ' ইকনমিক এণ্টাৰপ্ৰাইজ আমি ছ'চিঅ' ইকনমিক এণ্টাৰপ্ৰাইজ বুলি এইকাৰণে কওঁ বিকজ আমি ছ'চিয়েল ফেব্ৰিকটো পূৰাকৈ কভাৰ কৰোঁ এলং উইথ ডেট তাৰ ইকনমিক্সটো বেলেঞ্চ কৰি ৰাখিবৰ পূৰা প্ৰচেষ্টা কৰোঁ সেইকাৰণে আমি ছ'চিঅ' ইকনমিক এণ্টাৰপ্ৰাইজ আমি ছ'চিয়েল এণ্টাৰপ্ৰাইজ নহয় আমি ছ'চিঅ' ইকনমিক এণ্টাৰপ্ৰাইজ ছ' ডেট বিজনেছটো চলি থাকিলেহে এণ্টাৰপ্ৰাইজটো চলি থাকিব নহয় জানো অলপমান ইলাবৰেট কৰিব নেকি ছ'চিঅ' ইকনমিক এণ্টাৰপ্ৰাইজ যেনে ফৰ এক্সাম্পল ছ'চিঅ' ইকনমিক বুলি ক'লে আমি এইটো বুজোঁ যে আমি জেনেৰেলি কি কৰোঁ যে এটা এণ্টাৰপ্ৰাইজ চলাবৰ কাৰণে আমি ছ'চিয়েল ৰেছপনচিবিলিটিও ল'ব লাগিব নহয় বহুতখিনি লাগিব জানো নিশ্চয় অকল ছ'চিয়েল ৰেছপনচিবিলিটি ল'লেতো নহ'ব তাৰতো এটা ভাল ৰেভিনিউ আৰ্ণ কৰিব লাগিব সেই ৰেভিনিউটো আৰ্ণ কৰি সেই ৰেভিনিউটো থ্ৰু দি ইণ্ডাষ্ট্ৰিটো চলাব পাৰিব লাগিব নিজেও চলিব লাগিব তাতে বাকীখিনি মানুহকো চলাব লাগিব নালাগিব জানো নিশ্চয় সেইটোকে ছ'চিঅ' ইকনমিক বুলি কয় ছ' দেট দ্য ইকনমিকেল পাৰ্ট ইজ কাভাৰ্ড ছ' দেট ইয়ৰ বেংকিং ইয়ৰ ফিনেন্সেছ ইয়ৰ ইণ্টাৰেষ্ট পাৰ্ট অল দিছ থিংছ আৰ টেকেন কেয়াৰ অফ থ্ৰু দ্য product line that you make and during the process of making those product line the basic social fabric of covering the people that you have with you your team your shareholders their other social responsibilities their social balancing their medical facilities all those facilities are also covered there in the whole circle so that is basically a model which is more of a social economy অকল social entrepreneurs বুলি কৈ দিলে মানে কি হয় তেতিয়া মানে ৰেভিনিউ মডেলটোৰ ফ'কাছটো নাইকিয়া হৈ যায়তো হয় কিন্তু আমাৰটোত পূৰা ষ্ট্ৰং বিজনেছ মডেল এটা আছে ৰেভিনিউ মডেল এটা আমি তাতে একদম ষ্ট্ৰংলি ইনকৰ্পৰেট কৰি থৈছোঁ যিটো এতিয়া আমি কাম কৰি আছোঁ আমাৰ টীম আছে টীমটোৱে কাম কৰি আছে হয় ছাৰ আপোনাৰ বিজনেছটোৰ যদি আমি কথা পাতিবলৈ যাওঁ হোৱাট একজেক্টলি ইউ ডু কেনেকুৱা ধৰণৰ প্ৰডাক্ট আপোনালোকে বিল্ড কৰে কেনেকুৱা ধৰণৰ অপাৰেশ্যনছ আপোনালোকে আমি ইণ্ডিয়ান উইভাৰ্ছ এলায়েন্স বুলি যদি কোৱা নামটোৰ পৰাই গম পোৱা যায় নহয় জানো চ' আমি বেচিকেলি এটা ইক'লজিকেলি ছাষ্টেইনেবল ভেল্যু চেইন ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰি আছোঁ এটা মডেল যিটো মডেলত আমি হেণ্ডলুম টেক্সটাইল আৰু ছেৰিকালচাৰ আমাৰ মেইন ছাবজেক্ট হেণ্ডলুম টেক্সটাইল আৰু ছেৰিকালচাৰ আমাৰ মেইন ছাবজেক্ট আমি এই দুটা ছাবজেক্টত মানুহখিনিক প্ৰাইমেৰী চ'ৰ্চ অফ ইনকামলৈ আনিবলৈ প্ৰচেষ্টা কৰিছোঁ আৰু গোটেই মডেলটোত আমাৰ মেইন যিটো কোৰ ইনগ্ৰিডিয়েণ্টছ সেইটো হৈছে যে আমি গভৰ্ণমেণ্টেল এইডছ বা ফাণ্ডছ বা হেৰি ডিপেণ্ডেণ্ট নহয় আমি ছেল্ফ ফাণ্ডিং চেল নিজৰ এচিভ কৰা ৰেভিনিউ নিজৰ এচিভ কৰা গ্ৰছ মাৰ্জিন নিজৰ এচিভ কৰা এইটো টাৰ্গেটত কাম কৰি পেলাই কাম মডেলটো বনাইছোঁ এনেকুৱা নহয় যে আমি এতিয়া অকল গভৰ্ণমেণ্ট ফাণ্ডছ বা গভৰ্ণমেণ্ট ছাবচিডিজ বা গভৰ্ণমেণ্ট স্কিমছৰ ওপৰত ডিপেণ্ড কৰি কাম কৰোঁ নকৰোঁ চ' আমি আমাৰ যিটো মডেল আমাৰ মডেলটোত আমি বিচাৰিছোঁ যে হেণ্ডলুম টেক্সটাইল কেন বিকাম এ প্ৰাইমেৰী চ'ৰ্চ অফ ইনকাম ফৰ দ্য উইভাৰ্ছ অফ ইণ্ডিয়া and so far as Assam is concerned Assam hosts the largest number of weavers in this country yes so when Assam hosts the largest number of weavers in this country then why our production of handloom textile is almost the least in this country why our women has to look for multiple resources of empowerment rather than adopting handloom textile which is their core forte so let's focus on that let them be at home work at peace the way they used to work but on a professional terms where they literally earn out of it and they know what they're going to earn it should be clear it should be transparent clear everything should be visible
So we are designing a model which can be adopted for any different trade, anything, anywhere across the globe, where anybody can actually come up and follow up these particular policies of working, and then create a model, the model which actually takes you down, which is sustainability centric. So the entire ecosystem that we are targeting is basically to create a sustainability centric ecosystem where funds are your funds, product is your product, skilling is your skilling, buyback is your buyback, market is your market, and the revenue return is also yours. So ultimately it's you. So it's your SOP which works, right? That is the reason that we do not promote too much of an influence of the administrative or the governmental systems into the work, because administrative system and governmental systems, they have their own restrictions, they have their own SOPs. But here when you talk about, you need to carry on with your SOPs and your procedure of working. So in that case, I think probably we have been struggling from last 6 years. We've been working on this field. We've gone to some stage. Probably that's the reason you call me here, right? So let's see how we can take it forward. But I'm positive. আমি পজিটিভ, আমি জানো যে বহুত প্ৰব্লেমছ, বহুত ষ্ট্ৰাগলছ আমি কৰিলোঁ আৰু বহুত আহিব বাকী আছে, কিন্তু আমি নেওচি যাম, আমি চব নেওচি যাম, ধৈৰ্য লাগিব, পাৰিম। সেইটো মাইণ্ডছেটে একচুৱেলি মানে এজন এণ্টাৰপ্ৰিনৰ আইডিয়েল মাইণ্ডছেট। এবছলিউটলি হ'বই লাগিব, হয় হ'বই লাগিব। এণ্টাৰপ্ৰিনৰশ্বিপ মাইণ্ডছেট মানে কি? এণ্টাৰপ্ৰিনৰশ্বিপ মাইণ্ডছেট মানে দেৰ ইজ ন' লুকিং বেক, দেৰ ইজ ন' লুকিং বেক। আই এম নট এডপ্টিং দিছ বিকজ আই ৱান্ট টু হেভ ফান। ন', দিছ ইজ এ চিৰিয়াছ বিজনেছ। This is a serious business, because here you are not talking about you yourself only. You are talking about the entire people who are associated with you. Rest of the people who are dependent on you, right? They are primary. So if you are promoting someone or inspiring someone to adopt entrepreneurship and create different models of primary source of income or secondary source of income or tertiary source of income, so people who are getting onto the mode and getting the income out of it are actually directly dependent on you. Isn't it? So it's a serious subject, man. Right. So we have to take it very seriously on that part. আমি এণ্টাৰপ্ৰিনৰ মাইণ্ডছেটৰ কথা কৈছোঁ। আমি যদি চাওঁ, অসমত আমাৰ বহুত নেচাৰেল ৰিচোৰ্চেছ আছে আৰু আমি কালচাৰেলি বহুত ৰিচ হয়, আৰু যেতিয়া আমি এটা এণ্টাৰপ্ৰিনিউৰিয়েল জাৰ্ণি আমি ষ্টাৰ্ট কৰোঁ, আমাৰ প্ৰডাক্টটো যিকোনো ক্ষেত্ৰৰে হ'ব পাৰে। আৰু আমি অসমৰ বিশেষকৈ যিহেতু আমি কালচাৰেলি ৰিচ হয়, চব জেগাৰ নিজৰ এটা ষ্ট্ৰেংথ থাকে, গতিকে আমাৰ সেইফালে কালচাৰেল আমাৰ ষ্ট্ৰেংথ আছে, নেচাৰেল ৰিচোৰ্চেছ সেইবোৰ আমাৰ ষ্ট্ৰেংথ আছে। আৰু ইমানখিনি থকাৰ পিছতো আমি এণ্টাৰপ্ৰিনিউৰিয়েল ইক'ছিষ্টেমৰ ফালৰ পৰা আমি কিয় পিছ পৰি আছোঁ এতিয়া অসম এজ এ ষ্টেট? আৰু যিটো মাইণ্ডছেটৰ কথা ক'লে এণ্টাৰপ্ৰিনিউৰিয়েল মাইণ্ডছেট, সেই মাইণ্ডছেটটোৰ আমাৰ ইয়াতে অভাৱ আছে নেকি, বা কেনেকুৱা ধৰণৰ কথা জড়িত হৈ আছে ইয়াত? মোৰ যিমান দূৰ সন্দেহ বা মোৰ যিটো এক্সপিৰিয়েঞ্চে কয় যে আমি এণ্টাৰপ্ৰিনিউৰিয়েল মাইণ্ডছেটটো আমাৰ মাজত সৰুৰ পৰাই গ্ৰুম কৰা নাযায়। আমাৰ এতিয়া গ্ৰুমিং ছিষ্টেমটোত সেইটো নাছিলে। আমি অকল অসম বুলিয়ে নহয়, ইভেন ইন বেংগল, even if you go to Bengal, even if you go to Odisha, major part of kids are not groomed to be an entrepreneur. They are groomed to be a good, dedicated, honest, dependable employee. Hi. We believe in secured income. Exactly. We had been groomed from our childhood to believe in secured income, right? Yes. Secured income, stable life, get married, make a small house, buy a car and be sustainable for the rest of your life. Yes. Right? But time changes. Exactly. Time changes, things changes. আজি যদি আমি অসম নহয় পেলাই এনেকুৱা আমাৰ পাৰ্টটো যদি গুজৰাটৰ মেনেজ হ'ল হয়, তেনেহ'লেতো আমাৰ কালচাৰ চববিলাক বিক্ৰী হ'ল হয় বজাৰত, চব পালা হয়, হয় নহয়? কিন্তু আমি এতিয়ালৈকে সেই লেভেলটোলৈকে পোৱা নাই কাৰণে মোৰ এটা চিম্পল এক্সাম্পল দিওঁ। আজি আমি পৃথিৱীৰ য'তেই নাযাওঁ কেলৈ অসমীয়া মানুহ বিচাৰি পেলাই ডোচা এখন খায় নে নাখায়? ইডলি বৰা খায় নে নাখায়? চিৰা দৈ খায় জানো? বৰা চাউল খায় জানো? নেপায়। কিয় নাপায়? বিকজ আমি তেনেকুৱা এটা মডেল ক্ৰিয়েট কৰিবলৈ চেষ্টাই কৰা নাই। মানে আমি বস্তুটো ইমান দিনে ৰতে থৈ দিলোঁ। আমিও যদি সেইটোক তেনেকৈ ডেক'ৰেট কৰি, তেনেকৈ প্ৰেজেণ্ট কৰি, তাৰ তেনেকুৱা মাৰ্কেটিং কৰি তাক যদি প্লেচ কৰিব পাৰিলোঁ হয়, তেনেহ'লে আমাৰ প্ৰডাক্টটো তেনেকৈ পৃথিৱীৰ চব জেগাত বিক্ৰী হ'ল হয়। আমাৰ খোৱাটো বিৰাট পপুলাৰ হ'ল হয়। আমি চবতকৈ বেছি কম স্পাইচ খাওঁ, কিমান ভাল হেল্ডি ফুড খাওঁ। অসমীয়া মানুহে বইল বস্তু খায়, কিমান হেল্ডি ফুড খায়, নাখায় জানো? কিন্তু আমি সেইটো বস্তু প্লেচমেণ্ট আৰু মাৰ্কেটিংটো ৰাইট চেনেলত কৰা নাই। কিন্তু এতিয়া লাহে লাহে নতুন জেনেৰেশ্যনে
এণ্টাৰপ্ৰিনাৰশ্বিপ এডপ্ট কৰিছে আৰু এইটোত কিন্তু আমি এটা কথা মানিব লাগিব যে আমাৰ প্ৰাইম মিনিষ্টাৰ শ্ৰী নৰেন্দ্ৰ মোদীজীৰ বহুত কণ্ট্ৰিবিউশ্যন আছে গোটেই ভাৰতবৰ্ষত অকল অসম বুলি নহয় গোটেই ভাৰতবৰ্ষত তেখেতৰ বহুত কণ্ট্ৰিবিউশ্যন আছে স্পেচিফিকেলি এই পাৰ্টিকুলাৰ বস্তুটোত যে এণ্টাৰপ্ৰিনাৰশ্বিপ ক্ৰীড়া যিটো ন সেই ক্ৰীড়াটো জগাই দিয়াত তেখেতে বহুত মানে এটা ছাপৰ্ট ছিষ্টেম ক্ৰিয়েট কৰিছে এক্সেক্টলি চ' আমাৰো ইভেঞ্চুৱেলি মোৰ লাগে আমাৰ ইয়াতেও তেনেকুৱা এণ্টাৰপ্ৰিনাৰশ্বিপ মডেল বহুত ক্ৰিয়েট হ'ব এতিয়া ল'ৰা ছোৱালীবিলাকে বহুত কৰি আছে আজি এটা ছেশ্যন আছিলে তাতেও আমি বহুত এণ্টাৰপ্ৰিনাৰ্ছ লগ পালোঁ নতুন নতুন এণ্টাৰপ্ৰিনাৰ্ছ এতিয়া কি হ'ব কি যে এই আগতে এই ফেজটো হ'ব তাৰপিছত অলপ ফিল্টাৰ ডাউন হ'ব ফিল্টাৰ ডাউন হোৱাৰ পিছত আমি এটা ছেচুৰেশ্যন লেভেল পাম তাৰপিছত তাৰ মাজৰ পৰা ষ্টেবিলিটি এণ্ড গ্ৰ'থ এণ্ড ব্ৰেণ্ডিঙৰ কথা আহিব চ' এইবিলাক ফেজ ৱাইজ আমি পাই গৈ থাকিম ইভেঞ্চুৱেলি চ' ইনিচিয়েলি আমাক এই বস্তুবিলাক শিকোৱা নাছিলে আমাক এটা ভাল চাকৰি ল'বলৈ শিকাইছিলে ঘৰত সৰুৰ পৰাই চবকে এটা ভাল চাকৰি ল'বলৈ শিকাই নিশিকাই জানো কম্পিটিশ্যনটো তেনেকুৱাই হয় যে অমুকৰ পুতেকে অমুক চাকৰি কৰিছে তই কিন্তু তাতকৈ ভাল কৰিব লাগিব গতিকে তোৰ ৰিজাল্ট ভাল হ'ব লাগিব চ' আমি তেনেকুৱা মাইণ্ডছেটৰ মানুহ আছিলোঁ বাট এতিয়া লাহে লাহে পৰিৱৰ্তন আহিছে পৰিৱৰ্তন হ'ব আৰু মোৰ বিশ্বাস অহা ডিকেডত আমি বহুত বদলি হৈ যাম কাৰণ আমাৰ নতুন ল'ৰা ছোৱালীৰ মাইণ্ডছেট থট প্ৰচেছ আইডিয়াজ আমেজিং ফেবিউলাছ বহুত কাম কৰিব পাৰিব হয় যিটো ট্ৰেডিশ্যনেল মাইণ্ডছেট আমাৰ চলি আছিলে তাত আমাক জব কৰিবৰ কাৰণে এইটো কাৰণে কোৱা হয় যে জব যদি চৰকাৰী চাকৰি এটা পোৱা যায় তাত বেছি কাম কৰিব নালাগে আৰামত আমি চলি থাকিব পাৰোঁ কিন্তু আমাৰ ফ'কাছটো সেইটোত নাই যে আমি কেনেকৈ আমি এজ এ হিউমেন বিং আমাৰ ক্ৰিটিকেল এনালাইচিছ এবিলিটি আছে গতিকে আমি সেই এবিলিটিখিনি ইউজ কৰি আমি কেনেকৈ ভেলু ক্ৰিয়েটৰ হ'ব পাৰোঁ এটা ভেলু ক্ৰিয়েট কৰি আমি তাক কেনেকৈ অভাৰঅল গোটেই ছ'চাইটিটো এম্পাৱাৰ কৰিব পাৰোঁ সেই গোটেই মাইণ্ডছেটটোৰ পৰা আঁতৰি আমাক জাষ্ট এটা যে চাকৰি কৰাটো বেয়া কথা নহয় অভিয়াছলি এণ্টাৰপ্ৰিনাৰশ্বিপ চলিবৰ কাৰণেও মানুহে জব কৰিবই লাগিব হয় কিন্তু চাকৰি কৰাৰ যিটো উদ্দেশ্য যে চাকৰি কৰিলে বা ছিকিউৰ জব এটা পালে আমি বেছি কাম কৰিব নালাগে সেই মাইণ্ডছেটটোত আই থিংক প্ৰব্লেম আছে আচলতে কি জানা মোৰ এনেকুৱা লাগে যে এটা সময় এনেকুৱা আছিলে যেতিয়া আমি আমাৰ নৰ্থ ইষ্টখন এজ কম্পেয়াৰ্ড টু দ্য মেইনলেণ্ড আমি বহুত বেকৱাৰ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ৱাইজ কালচাৰেলি নহয় এডুকেশ্যন নলেজত নহয় কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰ ৱাইজ আমি বহুত বেকৱাৰ্ড আছিলোঁ থকাৰ কাৰণে কি হৈছিলে যে আগতে ধৰি লোৱা আমাৰ গাঁৱৰ ল'ৰা এটাক যদি প্ৰম'ট কৰেও প্ৰথম কথা হৈছে তেওঁৰ এক্সপ'জাৰ নাই ছেকেণ্ড কথা হৈছে ট্ৰেভেল কেনেকৈ কৰিব ট্ৰেভেল কৰাটো এটা ছাবজেক্ট আছিলে অসমত বহুত ডাঙৰ ট্ৰেভেল কেনেকৈ কৰিব এতিয়াও ট্ৰান্সপৰ্টেশ্যন ছিষ্টেম ভাল নহয় মেইনলেণ্ডৰ লগত এতিয়াও নহয় এতিয়াও তুমি ইয়াৰ পৰা যদি মেইনলেণ্ড ট্ৰান্সপৰ্ট কৰিব খোজা তাতেও বহুত ধৰণৰ হিণ্ডাৰেঞ্চেছ আছে চ' আল্টিমেটলি আমি মেইনলেণ্ডৰ পৰা দূৰত হোৱাৰ কাৰণে আমাৰ অভাৰঅল ডেম'গ্ৰাফিকেল বহুত চেঞ্জেছ আছে সেইবিলাকক ধ্যান ৰাখি চাগে আমাৰ যিখিনি আমাৰ দেউতা ককা তেওঁলোকে যিখিনি বেষ্ট চুইটেবল পাইছিলে সেইখিনি হৈছে যে চৰকাৰী চাকৰি ল'লে জেনেৰেলি এটা জেগাত মানুহ থকা হয় আৰু খুব বেছি এটা বা দুটা ভাল জেগালৈ ট্ৰান্সফাৰ হ'ব তাৰপিছত তাৰ পৰা ৰিটায়াৰ্ড হ'ব ছিকিউৰ জব এটা থাকিব আৰু মাহৰ মূৰত পইচাকেইটা পাব বেছি প্ৰেছাৰ একো নাথাকে চাকৰিৰ পৰা উলিয়াব কোনেও নোৱাৰে চ' মোটামুটি তেনেকুৱা এটা মাইণ্ডছেটত আমি আছিলোঁ পিছে মোৰ এতিয়া লাগে সেইবিলাক পৰিৱৰ্তন হৈছে যথেষ্ট পৰিৱৰ্তন হৈছে সেইবিলাক হয় ছাৰ আজি আছাম ষ্টাৰ্টআপত যিহেতু ছেশ্যন কৰিলে আপুনি ইয়াৰে যিখিনি নিউ এজ এণ্টাৰপ্ৰিনাৰ্ছ আছে যোনে ষ্টাৰ্ট কৰিছে জাষ্ট তেওঁলোকৰ লগত আপুনি বহুতখিনি ইণ্টাৰেক্টিভ ছেশ্যন এটা কৰিলে কথা পাতিলে গতিকে তেওঁলোকৰ লগত কথা পাতি আপোনাৰ কেনেকুৱা ফিল হ'ল তেওঁলোকৰ আইডিয়াছবোৰ তেওঁলোকৰ ভিজন তেওঁলোকে কেনেকৈ সপোন দেখিছে আৰু তেওঁলোকে ৰাইট পাথত আছে নে কেনেকুৱা ধৰণৰ ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আপুনি কিবা শ্বেয়াৰ কৰিব নে আমি চোৱা বৰ্তমান যদি কোৱা তেনেহ'লে আমি এখন অ'পেন ৱৰ্ল্ডত জীয়াই আছোঁ আজিৰ ডেটৰ ৱৰ্ল্ডখন ভাৰ্চুৱেল ৱৰ্ল্ড তুমি গোটেই পৃথিৱীখন চব চাব পাৰা মোবাইল ফোনটোতে হয় আগতেতো নাছিলে চ' সেইকাৰণে মই অকণমান দেৰি আগতে কৈছিলোঁ নহয় যে ইণ্ডিয়াত চাগে 1 বিলিয়ন আইডিয়াজ প্ৰডিউচ হয় এভৰি ছেকেণ্ড 1 বিলিয়ন নিউ আইডিয়াজ প্ৰডিউচ হয় এভৰি ছেকেণ্ড আইডিয়া প্ৰডিউচ কৰাটো ডাঙৰ কথা নহয় আইডিয়া এক্সিকিউট কৰাটো চবতকৈ ডাঙৰ কথা আৰু আইডিয়া এক্সিকিউট কৰিবৰ কাৰণে বহুত বস্তু লাগিব আইডিয়া এক্সিকিউট কৰিবৰ কাৰণে মানে তুমি এনৰিচ এনহেন্স এম্পাৱাৰ চব কৰিব লাগিব পাৰ্চিভাৰেঞ্চ এটা মেজৰ ছাবজেক্ট যিটো তোমাৰ মাজত লাগিব অনেষ্টি ডেডিকেশ্যন পাৰ্চিভাৰেঞ্চ চব লাগিব ছ'চিয়েল ৰেছপনচিবিলিটিজ লাগিব চ' এই পাৰ্টিকুলাৰ বস্তুবিলাক যেতিয়া তুমি কমপ্লিটলি কৰিবলৈ যাবা তেনেহ'লে ইভেঞ্চুৱেলি কি হয় যে আমাৰ ল'ৰা ছোৱালীৰ মাজত বহুত ক্ৰিয়েটিভ আইডিয়া আছে বিকজ অসম ইজ বেচিকেলি ব্লেছড উইথ ফ্ল'ৰা এণ্ড ফ'না চ' আমি ইপিনে মূৰ ঘূৰালে বহুত বস্তু পাওঁ
বহুত বস্তু আমি মূৰটো ঘূৰালেই পাওঁ খালি আমি সেই পাৰ্টিকুলাৰ বস্তুটো চিনাকি হৈ সেই পাৰ্টিকুলাৰ বস্তুটো ৰাইট প্লেটফৰ্মত প্লেচ কৰাটো আমাৰ চবতকৈ ডাঙৰ ছাবজেক্ট নহয় জানো চ' মোৰ লাগে এতিয়া যিখিনি ল'ৰা ছোৱালী তেওঁলোকৰ এক্সপ'জাৰ ইজ ভেৰি গুড আমাৰ সময়তকৈ এতিয়া এক্সপ'জাৰৰ মাজত বহুত ডিফাৰেঞ্চ আছে আৰু এইটো এক্সপ'জাৰ লৈ আৰু এইটো এক্সপ'জাৰ আৰু এইটো স্ক'প এণ্ড প্ৰস্পেক্টছ লৈ মোৰ মতে নিয়াৰ ফিউচাৰত উই কেন ৰিয়েলি ডু এন আমেজিং ৱৰ্ক কিন্তু জেনেৰেলি কি হয় যে আমি এইটোতো চবেই জানে যে এভাৰেজ মেনেজমেণ্ট ষ্ট্ৰাইক ৰেট 20%ৰ ওপৰতটো কেতিয়াও নাযায় 10%টো তেওঁলোকে ক্লেইম কৰে মই তথাপি 20% বুলি ধৰোঁ আৰু 20%ৰ ওপৰতটো কেতিয়াও নাযায় গতিকে 100 এণ্টাৰপ্ৰেনাৰ প্ৰাইজ যদি আৰম্ভ হয় 20টা থাকিব নিশ্চয় সেই 20টা কিমান পাৱাৰফুল হয় সেইটো আমাৰ ওপৰত ডিপেণ্ড কৰিব এতিয়া that we have to provide them hand holding we have to provide them different supports যিখিনি পুৰণা মানুহ আছে তেওঁলোকে ছাপোৰ্ট কৰিব লাগিব আগবাঢ়ি আহিব লাগিব কোলাবৰেটিভ মডেলত কাম কৰিব লাগিব অসমত কোলাবৰেটিভ কাম বোলা প্ৰচিডিউৰটো মানুহে এতিয়ালৈকে শিকা নাই কোলাবৰেটিভ মডেলত কাম কৰিব লাগিব চ' সেই গোটেই প্ৰচিডিউৰছবিলাক যদি আমি এডপ্ট কৰা যায় মই আজি এটা কথা কৈছোঁ ষ্টাৰ্টআপত যে ষ্টাৰ্টআপত মেক্সিমাম যিখিনি ষ্টাৰ্টআপলৈ আহে মেক্সিমাম ইজ প্লেইং উইথ এ ডিজিটেল প্লেটফৰ্ম অনলি ৱাই নট মেনুফেকচাৰিং প্লেটফৰ্ম কিয় ষ্টাৰ্টআপত কোনো এটা ভাবা নাই যে টাটাই ভাবাৰ আগতে যে মই এটা ছেমি কণ্ডাক্টৰৰ প্লাণ্ট লগাম কিয় ভাবা নাই ভাবিব লাগিছিল ন মোবাইল ফোন বনাম বুলি কিয় ভাবা নাই কোনো ভাবিব লাগিছিল ন একজেক্টলি আমাৰ ভিজনবিলাক ডাঙৰ নহয় নেকি আমাৰ ভিজনবিলাক ডাঙৰ কিন্তু মানে আমাৰ এটা টেণ্ডেঞ্চি আছে আমাৰ টেণ্ডেঞ্চিটো হৈছে কি যে আমি অকণমান লেণ্ড অফ লাহে লাহেতো আমি মানে অলপ ইজি বস্তুবিলাক এডপ্ট কৰিবলৈ বেছি ভাল পাওঁ যিটো সহজে ধৰিব পৰা যায় বা পঢ়িব পৰা যায় বা বুজিব পৰা যায় আজি পেকেজিং এটা ইমান ডাঙৰ ইণ্ডাষ্ট্ৰী কোনো ভাবা নাই কিয় ডাঙৰ পেকেজিং এটা লগাম বুলি অসমত এটা ডাঙৰ ভাল হাৰ্ডবৰ্ডৰ এটা বক্স বনাবলৈ ছিষ্টেম নাই নহয় এইটো তুমি জানানে নাই তুমি যদি এই শ্বাৰ্টটোৰ ডাব্বাটো বনাম বুলি ভাবিছা এটা ভাল কোৱালিটি প্ৰডিউচাৰ আছে নেকি কোনো নাই নহয় কিয় ভাবা নাই কোনো যে মই অসমত বনাই এক্সপৰ্ট কৰিম ইউ আণ্ডাৰষ্টেণ্ড চ' হোৱাট আই মিন টু চে ইজ দেট আমি এতিয়াও এক্সপ'জাৰখিনিক ভালকৈ ইউজ কৰা নাই আমি ৰেষ্ট্ৰিক্টেড ইউজ কৰিছোঁ আমি ইউজ কৰিব লাগিব আমি তাক খুলিব লাগিব আমি ল'ৰা ছোৱালীখিনিক খুলি বাহিৰলৈ উলিয়াই আনিব লাগিব যে অকল ডিজিটেল প্লেটফৰ্মটোৱে প্লেটফৰ্ম নহয় আৰু বহুত বস্তু আছে যিটো কৰিব পৰা যায় সেইখিনি কৰিব লাগিব আমি এগ্ৰিকালচাৰ ইটছেল্ফ ইজ এ হিউজ প্লেটফৰ্ম আমি এগ্ৰিকালচাৰেলি ছাপ'জলি উই আৰ দ্য মোষ্ট ওৱান অফ দ্য ৰিচেষ্ট এগ্ৰিকালচাৰেল ষ্টেট আই বিলিভ দেট ইজ ভাৰ্চুৱেলি কিন্তু প্ৰেক্টিকেল ফ্ৰণ্টত যদি আমি সেইটোত কাম কৰোঁ তাত যদি আমি এণ্টাৰপ্ৰেনাৰশ্বিপ মডেল এডপ্ট কৰোঁ এণ্টাৰপ্ৰেনাৰশ্বিপ মডেল এডপ্ট কৰিলোঁ 50জন খাতিয়ক লৈ পেলাই মই ছ'চাইটি নবনাওঁ ছ'চাইটি কমিটি একো নবনাওঁ 50জন খেতিয়কক ফাণ্ডিং কৰি খেতি কৰাম চিম্পল কমপ্লিকেশ্যনছত নাযাওঁ যে মই আগতে এখন ছ'চাইটি বনাম তেওঁলোকক শ্বেয়াৰ হোল্ডিং কৰিম মিনিষ্ট্ৰী অফ কমাৰ্চৰ পৰা এপ্ৰুভেল এই চব নকৰোঁ মই একদম চিম্পল মই 50জন খেতিয়ক বিচাৰি ওলালোঁ তেওঁলোকৰ ওচৰত পইচা পাতি নাই পইচা মই দিম খেতি কি কৰিব লাগে মই ক'ম এগ্ৰিকালচাৰেল এক্সপাৰ্ট মই আনিম বেছি মই কৰা হোৱাট ইজ দ্য প্ৰব্লেম বেছিক ষ্ট্ৰাকচাৰটো আমি এবছলিউটলি অৰ্গেনাইজ ছেক্টৰলৈ লৈ আহা না অৰ্গেনাইজ ছেক্টৰলৈ লৈ আহা তাতে এটা ৱেৰ হাউচ বনাই দিয়া আজি আমাৰ গুৱাহাটীৰ ওচৰতে হাজো নহয় জানো হাজোত খুব ভাল ভেজিটেবল হয় নাজানো চবেই জানে হাজোত খুব ভাল ভেজিটেবল হয় এটা ৱেৰ হাউচ নবনাই গ'লে আমাৰ কোনোবাই বনাব লাগে ন এটা ক'ল্ড ষ্ট'ৰেজ যে হাজোত যিমান ভেজিটেবল যাব চব মই কিনিম কৰক আপুনি MSPত কিনিম কৰক কিয় নকৰে ডেট কেন বি এ গুড ষ্টাৰ্টআপ চ' আমি আমাৰ ব্ৰেইনটোক এক্সপ'জ কৰিব লাগিব আমি আইডিয়াজৰ কাৰণে অ'পেন হ'ব লাগিব আমাৰ মানুহখিনি এতিয়ালৈকে অ'পেন নহয় সেই বস্তুটো মানে কি একচুৱেলি সেইটো চাগে আমাৰ অকণমান জিন্সতো আছে নাথাকা নহয় আমি মানে অকণমান কনক্লুজিভ হৈ যাওঁ বস্তুবিলাক মানে নিজেই কনক্লুড কৰি শেষ কৰি থৈ দিওঁ আমি এক্সপ'জাৰটো খুলি চাবলৈ চেষ্টা নকৰোঁ আমি এক্সপ'জাৰটো খুলি চালে তেতিয়াহ'লে আমি দেখা পাম যে অ'কে বিহাইণ্ড দিছ দেৰ ইজ আনাডাৰ চিনাৰিঅ' দিছ ইজ দ্য চিনাৰিঅ' তেতিয়া আমি সেইটো বুজি পাম নহয় জানো আজি মাছৰুমৰ কথা ক'লে মোক ল'ৰা এজনে ভাল প্ৰপ'জেল ভেৰি গুড প্ৰপ'জেল ইমান মানুহে মাছৰুমৰ ট্ৰেইনিং লৈছে যাওক মাছৰুমৰ ট্ৰেইনিং দিয়া অৰ্গেনাইজেশ্যনটোৰ ওচৰলৈ যাব লাগে ক'ব লাগে আপোনালোকৰ লিষ্ট অফ বেনিফিচিয়াৰীখিনি দিয়ক সেই এক্টিভ বেনিফিচিয়াৰীখিনিক তেওঁ একেলগে একে জেগাত অনচেম্বল কৰক কৰি তেওঁলোকৰ লগত প্ৰপ'জেল দিয়ক ফাণ্ড লগাওক বস্তু কিনক বেচক গুড থিং ভেৰি গুড খুব ভাল প্ৰপ'জেল তেওঁলোকেও কাম পাব আমিও কাম পাম আমাৰো প্ৰডাক্ট বিক্ৰী হ'ব চ' দেটছ এ ভেৰি ফেণ্টাষ্টিক প্ৰপ'জেল কিন্তু এনেকুৱা প্ৰপ'জেল প্ৰত্যেকটো বস্তুতে হ'ব পাৰে সেইটো কৰিব লাগিব প্ৰেক্টিকেলি তাৰ কাৰণে বহুত মেহনত কৰিব লাগিব কিন্তু
মোৰ লাগে আমি সেই লাষ্ট পাৰ্টটোত অকণমান আমি উইক আমি অকণমান চাগে কষ্ট কৰাটোত উইক নেকি পুৰাকৈ কৰিব নিবিচাৰোঁ আমি 75% মানলৈকে কৰোঁগৈ আৰু লাষ্ট তাৰপিছত আৰু নিবিচাৰোঁ আৰু ছাৰ সেই কষ্ট কৰিবলৈ যিটো ডেডিকেশ্যনটো সেইটোৰ চ'ৰ্চটো কি হয় ক'ৰ পৰা আহে মোৰ মতে সেইটো কাৰণে চ'ৰ্চ নালাগে গ'লটো লাগে হয় আগতে যদি গ'লটো মই জানো যে মোৰ গ'লটো ক'ত মই ক'লৈকে যাব খুজিছোঁ মই ইমান পাৰ্টিকুলাৰ মই যেনেকৈ আজি ক'লোঁ যে মই 2033 ক'ত থাকিব বিচাৰোঁ যদি মই সেই গ'লটো ফাইনেল কৰি ল'ব পাৰোঁ তেনেহ'লে মোৰ লাগে যে তেনেহ'লে বেলেগ ধৰণৰ মটিভেশ্যনৰ দৰকাৰ নাইতো মটিভেশ্যন ইজ শ্বৰ্ট লিভড হেবিট ইজ ছামথিং ডেট ইজ গোইং টু লিভ ফৰ এভাৰ আপুনি ভাবে নেকি আমাৰ ষ্টাৰ্টআপৰ যিটো ষ্টাৰ্টআপ বুলি নকওঁ মানে ইন জেনেৰেল অসমৰ যিটো বিজনেছ কালচাৰ তাৰ পাৰ্পাছটো গ'লটো ইম্পৰ্টেণ্ট বুলি কৈছে মানে পাৰ্পাছটো ইম্পৰ্টেণ্ট আমাৰ মানুহে বিজনেছ কৰিম সেই বস্তুটো পইচা চাই পেলাই কৰিবলৈ যায় নেকি যে বিজনেছত পইচা বেছি সেইকাৰণে এটা লেভেলৰ পিছত তেওঁলোকৰ কষ্ট কৰিবলৈ মন নাযায় বিজনেছত পইচা বেছিটোতো মিথ কোনে কৈছে বিজনেছত পইচা বেছি চাকৰিত পইচা নাই বুলি তেনেকুৱা কোনো কথা নাই ন চাকৰিটোত 9 to 5 কৰিলা ঘৰত গুচি গ'লা 6টা বজাত বিন্দাছ পইচাটো পালা তো টাইম ভাৰ্চেছ মানি ইজ গোইং টু বি দ্য ছেইম অনলি ন money is directly calculated with the time correct when you are an entrepreneur you are spending 14 hours 18 hours 19 hours 20 hours a day you are spending sleepless nights to manage funds what is that so paisa besi boli kone kole paisa besi no na paisa to time to proportionate hobo so মোৰ লাগে আমাৰ মানুহৰ এতিয়াও এই টেন্ডেন্সিটো আছে বিজনেছ কৰি পইচাটো ইনকাম কৰিবলৈ সহজ বুলি ভাবে এক্সেক্টলি কিন্তু সহজ নহয় সহজ আচলতে পৃথিৱীত একোৱে বস্তু নহয় সহজ কিয় নহয় যে এটা বস্তু যদি মই ক্ৰিয়েট কৰিব খুজিছোঁ সেইটো মোৰ কাৰণে এটা বাচ্চাৰ নিচিনা নহ'ল জানো এক্সেক্টলি তে বাচ্চাটো মানুহগৰাকী প্ৰেগনেণ্ট হোৱাৰ পৰা বাচ্চাটো জন্ম হোৱাৰ পৰা সেই বাচ্চাটো ডাঙৰ কৰালৈকে সেই বাচ্চাটো যেতিয়ালৈকে কলেজৰ পৰা পঢ়ি নিজৰ ভৰিত থিয় হ'ব নোৱাৰা হ'ব তেতিয়ালৈকে তাৰপিছত লাগি থাকিব লাগিব নে নাই তাৰ কাৰণে সিমানটো ডেডিকেশ্যন সিমানটো অনেষ্টি সিমানটো কমিটমেণ্ট সিমানটো টাইম সিমানটো ডেলিভাৰেবল চব লাগিব নে নাই ছেইম ইজ বিজনেছ ইয়'ৰ এণ্টাৰপ্ৰাইজ ইজ ইয়'ৰ বেবী ইউ কেনট ট্ৰিট ইট এজ এন এক্সটাৰ্নেল আইডেণ্টিটি no it's your baby it's your own child you have to take care of your child you have to groom and your child is going to grow the way you groom your child so সেইটো কাৰণে কি এণ্টাৰপ্ৰেনাৰশ্বিপ কৰিলে কি লোকচান নহ'ব নেকি হ'ব বহুত লোকচান হ'ব বহুত ষ্টাফে লোকচান দি যাব বহুত ছাপ্লায়াৰে ষ্টাফৰ লগত মিলি পেলাই লোকচান দি যাব লাখ লাখ টকাৰ লোকচান দি যাব কিন্তু সেইটো কাৰণে কি এণ্টাৰপ্ৰেনাৰশ্বিপ এৰি দিব নেকি নিদিয়ে এইবিলাক আমি যেতিয়া ৰিলে ৰেচ খেলোঁ তেতিয়া আমিতো লাঠিডাল ইটোৰ পৰা সিটোলৈ পাৰ কৰি নাযাওঁ জানো সেই পাৰ কৰি যাওঁতে মাজতো হিণ্ডাৰেঞ্চটো আহিবই ন চ' ইটছ এ পাৰ্ট অফ দ্য গেম আৰু আমি সেইটো একচেপ্ট কৰি চলিব লাগিব যে এই প্ৰচিডিঅ'ৰটো চলি থাকিব এনেকুৱা নহয় যে এইটো কাইলৈ শেষ হৈ যাব নাযায় এইটো প্ৰচিডিঅ'ৰ চলি থাকিব আজি আমি এটা ষ্ট্ৰাগলৰ পৰা ওলাবলৈ চেষ্টা কৰি আছোঁ কাইলৈ বেলেগ এটা ষ্ট্ৰাগল পাম বাট দেটছ অ'কে দেটছ হাউ ইট ইজ প্ৰপৰ্চনেট গ্ৰ'থ হ'লেহে ষ্ট্ৰাগল পাবা মানে এজন মানুহে যদি বহুত বেছি কনফ্ৰণ্ট কৰি আছে তাৰমানে কাম কৰি আছে আৰু যদি একোৱে কনফ্ৰণ্ট কৰা নাই তাৰমানে ফূৰ্তি পাবলগীয়া একো কথা নাই কাম একো হোৱা নাই তাৰমানে কাম হ'লেহে ডিফিকাল্টিজ আহিব নাহিব জানো কামেই যদি নহয় ডিফিকাল্টিজ ক'ৰ পৰা আহিব আৰু যদি একোৱেই ডিফিকাল্টিজ নাহে একেবাৰে স্মুথলি চলি আছে তাৰমানে কাম হোৱা নাই নিজৰ বাউণ্ডেৰীটো বাহিৰত তুলিলোঁ অফক'ৰ্ছ তো এই বস্তুবিলাকৰ প্ৰপৰ্চনেট ৰেচিঅ' কেলকুলেশ্যনটো আমি এতিয়াও অসমত অলপ সময় লাগিব কিন্তু হ'বগৈ ছাৰ আজি আমি যিহেতু আছাম ষ্টাৰ্টআপত আছোঁ মই শেষ কৰি আনিম আপোনাৰ হাতত সময়ো কম আছে আপুনি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া ইনিচিয়েটিভবোৰৰ কথা ক'লে ষ্টাৰ্টআপ ইণ্ডিয়া বিকশিত ভাৰত অভিযান আত্মনিৰ্ভৰ ভাৰত আপুনি কৈছিলে যে আমাৰ ইয়াতে ইনফাইনাইট আইডিয়াজ আছে আৰু সেইটো এক্সিকিউট কৰাটো ডাঙৰ কথা আৰু যেতিয়া আমি এক্সিকিউট কৰিবলৈ যাওঁ তেতিয়া আমাক একচুৱেল সেই যিখিনি স্কিলছ নলেজ সেই বস্তুখিনিৰ আমাৰ প্ৰয়োজন হয় উইদাউট নলেজ আমি জ'চত আমি ষ্টাৰ্ট কৰি দিওঁ বাট আমি সেইটো ৰান কৰিবৰ কাৰণে আমাক নলেজো লাগিব সেইখিনি ইনচাইট লাগিব আমাৰ নেটৱৰ্ক লাগিব আমাক এটা এনভাইৰনমেণ্ট লাগিব আৰু আছাম ষ্টাৰ্টআপে সেই ক্ষেত্ৰত যথেষ্টখিনি ষ্টাৰ্টআপক মানে এনকাৰেজ কৰি আছে তেওঁলোকৰ যিখিনি হেণ্ডহোল্ডিং ছাপৰ্ট লাগে সেই ছাপৰ্টখিনি দি আছে আজি আপুনি ইয়াতে আহি কেনেকুৱা ফিল কৰিছে যে সেইখিনি কেনেকুৱা ধৰণৰ ইনিচিয়েটিভ তেওঁলোকে লৈ আছে সেইখিনি কেনেকুৱা ধৰণে হেল্পফুল হয় আৰু কিবা ইম্প্ৰুভমেণ্টৰ স্ক'প আছে নেকি ইয়াতে
আসাম ষ্টাৰ্টআপ এজ এন অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ তেওঁলোকে বহুত কাম কৰি আছে, সেইটোতো ন' ডাউট। আৰু আমাৰ ল'ৰা ছোৱালীখিনিও বহুত ধৰণৰ ইনস্পিৰেশ্যনৰ পৰা আৰম্ভ কৰি ছাপৰ্ট বেকআপ চব পাইছে, নোপোৱা নহয়। কিন্তু दिल्ली अभी दूर है, दिल्ली अभी बहुत दूर है, मेहनत बहुत करना पड़ेगा, अभी बहुत कम है। মানে আমি যিটো লেভেলত এতিয়া কথা পাতি আছোঁ ইয়াতকৈ বহুত ওপৰলৈ যাব লাগিব, বহুত বেছি ওপৰলৈ যাব লাগিব। তাৰ কাৰণে আমাৰ পাৰচেপশ্যনটো চেঞ্জ হ'ব লাগিব, আমাৰ ব্ৰেইনবিলাক আমি খুলিব লাগিব, খুলি এৰি দিব লাগিব, তেতিয়াহে আমি নতুন বস্তু দেখা পাম। চ' মোৰ এনেকুৱা লাগে যে এতিয়াও আসাম ষ্টাৰ্টআপত ডেফিনেটলি তেওঁলোকৰ এটা ভাল টীম আছে, ভাল ৱেল এক্সপিৰিয়েঞ্চ এডুকেটেড এটা টীম আছে ষ্টাৰ্টআপৰ। চ' তেওঁলোকে ডেফিনেটলি বহুত ধৰণৰ ৰিচাৰ্চ কৰি আছে যে কি বেটাৰ কৰিব পাৰি, কি বেটাৰ কৰিব নোৱাৰে। তেওঁলোকে ডেফিনেটলি বহুত কাম কৰি আছে, মই ভিতৰৰ কথাবিলাক বৰ ভালকৈ নাজানো। কিন্তু বাহিৰা ৰূপত যদি মই কওঁ তেনেহ'লে এতিয়া আৰু বহুত কাম কৰিবলৈ বাকী আছে, বহুত কাম। আৰু মেণ্টাৰিং এটা বহুত ইম্পৰ্টেণ্ট বস্তু। চ' তেওঁলোকে কাৰেক্ট মেণ্টাৰ যদি কানেক্ট কৰাব পাৰে আৰু সেই হিচাপে যদি মেণ্টাৰিঙৰ কাৰণে যিখিনি ছাপৰ্টৰ দৰকাৰ সেই ছাপৰ্টখিনি যদি দিব পাৰে তেনেহ'লে মোৰ মতে চিনেৰিঅ' উইল বি ডিফাৰেণ্ট। ফৰ এক্সাম্পল, আজি আমি এজন ল'ৰা পালোঁ, তেখেতে বৰ ধুনীয়া এটা ইনিচিয়েটিভ লৈছে। তেখেতে আমাৰ ইয়াৰ ছাষ্টেইনেবিলিটি চেণ্ট্ৰিক প্ৰডাক্টখিনি, হেণ্ডলুম হেণ্ডিক্ৰাফ্টে কোৱা বা তেনেকুৱা টাইপৰ প্ৰডাক্টখিনি লৈ পেলাই তেওঁ এটা ক্লাউড স্পেচ ক্ৰিয়েট কৰিছে, যিটো ভাল ইনিচিয়েটিভ। কিন্তু ক্লাউড স্পেচটো ক্ৰিয়েট কৰোঁতে তেনেকুৱা ক্লাউড স্পেচ আৰু কাৰ আছে সেই বস্তুখিনি ৰিচাৰ্চ কৰাটো বহুত দৰকাৰ। তো সেই ৰিচাৰ্চ কৰোঁতে তাৰ মাজত যদি প্ৰথম 10টা নাম আছে, 10টা নাম জিভাৰ ওচৰত থাকিব লাগিব, সেইটো কাগজ চাই ক'বলগীয়া হ'ব নালাগিব। তাৰমানে সেই 10টাৰ কেছ ষ্টাডিৰ পৰা আৰম্ভ কৰি সেই 10টাৰ প্ৰত্যেকটো বস্তু মুখস্থ হৈ যাব লাগিব, যাতে মই সেই ভুলটো নকৰোঁ তেওঁ যিটো কৰিছে। মোক যদি কোনোবাই ষ্টাডি কৰে, মোক ইমানকৈ ষ্টাডি কৰিব লাগিব যে মোৰ ভুলখিনি যাতে তেওঁ নকৰে, নহ'লে লাভ কি হ'ল, হয় নে নহয়? সেই ব্ৰিজখন বনিবলৈ এতিয়া অকণমান আৰু টাইম লাগিব মোৰ মতে। সেইখন ব্ৰিজ এতিয়াও পূৰাকৈ বনা নাই, কাম হৈ আছে, কিন্তু হ'ব। চ' অসমত এটা এনেকুৱা ধৰণৰ কালচাৰ আছে, অসমত বুলি মই ডাইৰেক্টলি নকওঁ, বাট আমি দেখি থাকোঁ কাৰণে মই অসমত বুলি কৈছোঁ, আমাৰ চৌপাশে, যে এই কপিকেট কালচাৰটো, কোনোবা এজনে কিবা এটা বিজনেছ ষ্টাৰ্ট কৰিলে, এই যিটো MBA চায়ৱালা যে ছাকচেছফুল হ'ল, সেইটোক দেখা পাই পেলাই সকলোৱে চাহৰ দোকান খুলিব ষ্টাৰ্ট কৰিছে আৰু সেইটোকে তেওঁলোকে ষ্টাৰ্টআপ বুলি কৈছে। আৰু সেনেকৈ এখন একজেক্টলি সেইটোতো আমাৰ ট্ৰেডিশ্যনেল বিজনেছেই হৈ গ'ল, যে মই এখন দোকান খুলিলোঁ, সেইটো বহুত যুগৰ পৰা চলি আছে। সেই দোকানখন দি পেলাই যে আমি ষ্টাৰ্টআপ টেগটো লগালোঁ আৰু সেইটোকে আমি এম্পাৱাৰমেণ্টৰ নাম দিছোঁ, সেইটো ন' ডাউট কোনোবাই নিজৰ এটা কেৰিয়াৰৰ কাৰণে কৰিছে, যিকোনো কাম তেওঁ কৰিব পাৰে। কিন্তু সেই যিটো আমি ষ্টাৰ্টআপৰ শাৰীলে সেইটোক লৈ আহিছোঁ, তো ক'ৰবাত নহয় ক'ৰবাত সেইটোত কেনেকুৱা ধৰণৰ এফেক্ট আপুনি ভাবে হ'ব বুলি? মানে ষ্টাৰ্টআপ বুলি কোৱাৰ লগে লগে স্কেলটো বদলি হ'ব লাগে আচলতে। চ' মই ভালে কথা চাহৰ দোকান আৰম্ভ কৰিছে, বেয়া পোৱা নাই। বাট যেনেকৈ CCD আৰম্ভ কৰিছিলে, কেফে কফি ডে, তেনেকৈ কিয় কোনেও চিন্তা কৰা নাই? কোনো এইটো কিয় ভাবিছে যে মই দীঘলী পুখুৰীৰ বাহিৰত চাহৰ দোকান এখন খুলিম? এইটো কিয় ভবা নাই যে মই 500 স্কুৱেৰ ফিটৰ এটা টি এক্সপিৰিয়েঞ্চ বনাম, দিল্লীত বনাম, বম্বেত বনাম, বাংগালোৰত বনাম, হায়দৰাবাদত বনাম, একজেক্টলি, য'ত মই টি এক্সপিৰিয়েঞ্চ দিম। মানুহ টি এক্সপিৰিয়েঞ্চৰ কাৰণে মোৰ ওচৰত আহিব, মই বনোৱা পগাই গাখীৰ চাহকাপ খাবলৈ নাহে। টি এজ এন এক্সপিৰিয়েঞ্চ আহিব, যে তুমি যদি অসমৰ টি, তাৰ কোৱালিটি, তাৰ ভেৰাইটি যদি এক্সপিৰিয়েঞ্চ কৰিব খোজা, প্ৰথম কথা হৈছে এক্সপিৰিয়েঞ্চ সৰু অকণমানি জেগা এটুকুৰাত কেতিয়াও নহয়। এক্সপিৰিয়েঞ্চটো, অম্বিয়েঞ্চটো ক্ৰিয়েট কৰিবৰ কাৰণে স্পেচ লাগিব, তাৰ কাৰণে স্কেলটো ডাঙৰ হ'ব লাগিব, বাজেটটো ডাঙৰ হ'ব লাগিব। বাট পচিবল ন? CCDটো ইণ্ডিয়ান গ্ৰ'ন, হোম গ্ৰ'ন ব্ৰেণ্ড, পচিবল, তো ভাই নট? যদি বাৰিষ্টা পচিবল হয় তেনেহ'লে ৱাই নট এ টি ব্ৰেণ্ড ফ্ৰম আছাম? ৱাই নট এ ষ্টাৰ্টআপ গাই থিংছ কি মই 100 crore প্ৰজেক্ট, মোৰ 100 কোটি টকাৰ প্ৰজেক্ট, ক'ত প্ৰব্লেম আছে? কোনে মানা কৰিছে? প্লেন কৰা। মোৰ মতে এইটো ষ্টাৰ্টআপৰ ৰেছপনচিবিলিটি যে আমি যিখিনি ল'ৰা ছোৱালীক গ্ৰুম কৰিছোঁ, আমি তেওঁলোকক স্কেলটো দেখাব লাগিব। We will have to talk about scale. We cannot talk about opening up a MBA chaiwala small store in Rajgarh. No. Open up an Assam tea experience center in Bombay, 1,000 square feet. Open up another in Bangalore, 1,500 square feet. য'ত মানুহে ফিলটো পূৰা পাব যে অ'কে দিছ ইজ হোৱাট আছাম ইজ অল এবাউট। চ' সেই স্কেলটো 100 কোটি টকাৰ প্ৰজেক্ট হ'ব, কৰা, কোনে মানা কৰিছে? ডু ইট।
আমি মানে এতিয়াও মানে আমি ডাঙৰ ইনভলভমেণ্ট বা ডাঙৰ পইচাৰ কথা চিন্তাই কৰিব নোৱাৰোঁ আমি সৰুতে চিন্তা কৰি থাকি যাওঁ আমি ডাঙৰ স্কেললৈ চিন্তাই নকৰোঁ আমি নাভাবোঁৱেই তো মই কৈছোঁ ষ্টাৰ্টআপৰ পৰা ল'ৰা এটা ওলাব লাগে সি চাহৰ দোকান আৰম্ভ কৰক না কি প্ৰব্লেম আছে কিন্তু তাৰ চাহৰ দোকানখন 100 crores 200 crores ডেট ইজ ষ্টাৰ্টআপ সেই তেনেকুৱা ষ্টাৰ্টআপ যেতিয়া আমি ইয়াৰ পৰা কৰিম তেতিয়া আমাক মেইনলেণ্ডখনে চিৰিয়াছলি ল'ব যেতিয়ালৈকে আমি সৰু সৰু ষ্টাৰ্টআপ কৰি থাকিম আমাৰ মেইনলেণ্ডে আমাক চিৰিয়াছলি নলয় মেইনলেণ্ডে চিৰিয়াছলি ল'বৰ কাৰণে ফিনেন্সিয়েল ইনভলভমেণ্ট হেজ টু গ' হাই ইটছ হেজ টু স্কেল আপ 200-400 কোটি 500 কোটি টকাৰ প্ৰজেক্ট আজিলৈকে কোনোবাই পেলাইছে নেকি চ' কেনেকৈ হ'ব CCD যদি হ'ব পাৰে ঘৰৰ পৰা বাৰিষ্টা যদি হ'ব পাৰে তেনেহ'লে আমাৰতো কিয় নোৱাৰে হ'ব আছাম CS-টা কিয় হ'ব নোৱাৰে পাৰে আউট অফ দ্য বক্স ভাবিব লাগিব এবছলিউটলি মই সেইটোৱে কৈছোঁ যে থিংক বিগ মেন অকণমান চিন্তা কৰি লাভ নাই আমি ডাঙৰ চিন্তা কৰিব লাগিব মানে ইমান ডাঙৰ এটা অৰ্গেনাইজেশ্যন ইয়াতে আছে এই গোটেই অৰ্গেনাইজেশ্যনটোৰ এনাৰ্জিটো কেপাচিটিটো ইউজ কোনে কৰিব সেই মানুহজনে কৰিব ন এই মানুহজনে কেনেকৈ ইউজ কৰিব তেওঁ তেনেকুৱা প্ৰপ'জেল দিব লাগিব ইনফেক্ট দে আৰ অলছ' ৰেছপনচিবিলিটি যে তেওঁলোকৰ যিখিনি মানুহক তেওঁলোকে গ্ৰুম কৰে হেণ্ড হোল্ডিং কৰে সেই মানুহখিনিক এইটো লেভেললৈ থট প্ৰচেছলৈ লৈ যাব লাগিব যে তোমাৰ টাৰ্গেটে 100 crores তলৰ কথা নাপাতিবা 100 কোটি টকাৰ ওপৰৰ কথা পাতা আমি 100 কোটি টকাৰ প্ৰজেক্ট কৰিম নাও টেল মি হাও তেতিয়া দিব নহয় 50টা মানুহে প্ৰপ'জেল সেই প্ৰপ'জেল পঢ়ি আমি গম পাম নহয় তাৰ মাজত কোনটো প্ৰপ'জেল মোৰ লাগিছে ফিজিবল দিছ ইজ এ গুড প্ৰপ'জেল কিন্তু উই কেন কাম আপ উইথ ডেট ৱাই নট থেংক ইউ ছ' মাছ আপুনি বহুতখিনি কথা আজি শ্বেয়াৰ কৰিলে বহুতখিনি ইনচাইট মই ভাবোঁ আমাৰ অডিয়েঞ্চে পাব আৰু আপুনি এক্সাম্পল দিয়ে আপুনি বহুতকেইটা বিজনেছ আইডিয়া অলৰেডি আপুনি মেনশ্যন কৰি দিলে বহুতখিনি মানে ইনচাইট দি দিলে নিউ এজ যিখিনি ভাবি আছিলে এছপাইৰিং এণ্টাৰপ্ৰিনৰ্ছ তেওঁলোকক যে কেনেকুৱা ধৰণৰ অপৰচুনিটিজ আমাৰ ইয়াতে আছে গতিকে বহুত ভাল লাগিল কথাখিনি পাতি বহুতখিনি নজনা কথা গম পালোঁ ইনচাইট বহুতখিনি পালোঁ থেংক ইউ ছ' মাছ মই ভাবোঁ যে আমাৰ ভিউৱাৰ্ছৰ এইখিনি যথেষ্ট বেনিফিচিয়েল হ'ব এই কনভাৰচেশ্যনটো থেংক ইউ ভেৰি মাছ ইন ফিউচাৰো এনেকুৱা কনভাৰচেশ্যন কৰি থাকিবা প্ৰডাক্টিভ কনভাৰচেশ্যন কৰি থাকিবা অকল চেলিব্ৰিটি হোষ্ট কৰিবৰ কাৰণে পডকাষ্ট নহয়তো হয় না পডকাষ্ট ইজ এবাউট গ্ৰুমিং পিপল আমি যিমান মানুহ গ্ৰুম কৰিব পাৰিম সিমান আমাৰ ভাল হ'ব নহয় জানো চ' এনেকুৱা ইনিচিয়েটিভ ইটছ এ গুড ইনিচিয়েটিভ মই আগতে কৈছোঁ এইটো ভাল ইনিচিয়েটিভ যে তোমালোকে এটলিষ্ট বেলেগ এটা ছাবজেক্ট এড্ৰেছ কৰিবলৈ আৰম্ভ কৰিছে ৰাদাৰ দেন চেলিব্ৰিটিজ সেইটোতো চবেই কৰে হয় ছিংগাৰ মাতাৰ পৰা আৰম্ভ কৰি আৰ্টিষ্ট মাতাৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ লগত কথা পাতি মানুহখিনি এংগেজ কৰা কামটোতো চবেই কৰে এইটো চবতকৈ সহজ কাম অসমত চবেই সহজটোৱে কৰে মই কৈছোঁতো বাট দিছ ইজ ডিফিকাল্ট এইটো তুমি অডিয়েঞ্চক এংগেজ কৰিবলৈ ডিফিকাল্ট হ'ব কাৰণ তোমাৰ অডিয়েঞ্চৰ লেভেলটো সৰু হ'ব প্ৰথমতে বাট ছাষ্টেইনেবল হ'ব চিৰিয়াছলি চাব চিৰিয়াছ মানুহৰ লগত কানেক্ট কৰিবা চিৰিয়াছলি চাব মই ভাবোঁ চেলিব্ৰেটিং মাতাটো বেয়া নহয় তেওঁলোকৰ লাইফত ছাকচেছফুল হৈছে তেওঁলোকৰ যিখিনি প্ৰডাক্টিভ ছাইড আছে আমি সেইখিনিক হাইলাইট কৰি পেলাই আমি নহয় মই চেলিব্ৰিটিক মাতাটো একেবাৰে বেয়া কথা বুলি কোৱা নাই চেলিব্ৰিটিক মাতাটো বেয়া কথা হ'বই নোৱাৰে কাৰণ তেওঁ চেলিব্ৰিটি নহয় জানো তেওঁতো অলৰেডি ৰিকগনিশ্যন আছে কিন্তু মই কৈছোঁ চেলিব্ৰিটিক মাতি যদি তুমি তোমাৰ পডকাষ্ট চেনেলটোৱে বিজনেছ চলাব খুজিছা এইটোতো পচিবল হয় নহয় কিন্তু এণ্টাৰপ্ৰেনিউৰ এটাক মাতি যদি পডকাষ্ট বিজনেছ চলাব খুজিছা ইট ইজ গইং টু বি ডিফিকাল্ট ডুড ইট ইজ নট গইং টু বি ইজি তুমি যদি ভাবিছা তোমাৰ চেনেলত কোনোবাই এডভাৰটাইজমেণ্ট দিব নিদিয়ে তুমি যদি চেলিব্ৰিটি মাতা তেতিয়া কিন্তু দিব কাৰণ তোমাৰ ভিউৱাৰশ্বিপটো বাঢ়ি যাব না বুজিছা চ' এইটো বেয়া কথা নহয় কিন্তু মই কৈছোঁ এনেকুৱা ছাবজেক্টক এড্ৰেছ কৰিবলৈ পডকাষ্ট কোনো আৰম্ভ কৰা নাই য'ত আমি এডুকেটিভ ইনফৰ্মেটিভ ছাবজেক্টিভ কথা পাতিম চ' দেট ইজ ইম্পৰ্টেণ্ট থেংক ইউ ছ' মাছ দাদা আপোনাৰ ইমানখিনি ব্যস্ততাৰ মাজতো আপুনি সময় দিলে থেংক ইউ আগলৈও আমি বেলেগ বেলেগ ধৰণৰ ইনিচিয়েটিভৰ লগত আমি আশা কৰোঁ লগ পাম আৰু আপোনাৰ পৰা আমি শিকি যাম সকলোৱে থেংক ইউ থেংক ইউ ভেৰি মাছ